17 তারিখে বডি ডাবল আহক কিন্তু 17 তারিখৰ ডাঙৰ খবৰটো হল যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমলৈ আহিব আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমৰ ৰাইজক নিৰ্বাচনত বিজেপিক ভোট দিবলৈ অনুৰোধ জনাব আৰু চাৰিওফালে ৰাইজৰ উৎসাহ উদ্দীপনা মই ভাবো যে অসমত 13খন আৰু সমগ্ৰ ভাৰততে 400ৰ ওপৰত চক পাঠাকো অসমৰ এখন সাংস্কৃতিক ঐতিহ্যময় স্থান আমাৰ ইয়াত বহুত প্ৰাচীন পুথি ফাঁচিপাতৰ পুথি লুকাই আছে ইলেকশ্যনৰ পিছত মই এদিন আহিম চৰাইদেউ ঐতিহ্য ক্ষেত্ৰ হোৱাৰ পিছত পাঠাকোলৈ বহুত পৰিব্ৰাজক আহিব টুৰিষ্ট আহিব সেই দৃষ্টিৰ পৰা আমি কি ধৰণে ইয়াক সজাই পৰাই তুলিব পাৰোঁ এদিন মই ইলেকশ্যনৰ পিছত আহিম টুৰিজিম এখন টুৰিজিম ভিলেজ টুৰিজিম অঞ্চল হিচাপে ইয়াক আমি নিৰ্মাণ কৰিব পাৰোঁ ৰাইজৰ লগত কথা বতৰা পাতিব লাগিব ইয়াৰ বাবে এটা ডেফিনিট এপ্ৰচ এটা বনাব লাগিব সেইকাৰণে মই আহিম এদিন নিজে আহি ৰাইজৰ লগত কথা বতৰা পাতিম বিহু কমিটিবিলাকেতো সকলোৱে ময়ো ভাবিছিলোঁ পইচা নাপাব বুলি এইবাৰ কিন্তু পাই গ'ল সকলোৱে গতিকে সকলোৱে বিহু ভাল কৰি পালন কৰক সেইটো এইখন বিহুটোতো 11 মে'ত হ'ব কিন্তু পুৱাটোতো পাই গ'ল আজিও আপোনালোকে দেখিছে মামৰা সমষ্টিৰ বহুকেইজন গুৰুত্বপূৰ্ণ কংগ্ৰেছ নেতাই আমাৰ দলত যোগদান কৰিছে সুৰুজ দিহিঙীয়াই যোগদান কৰিলে যোগেন মহান ডাঙৰীয়াৰ হাত শক্তিশালী কৰিছে আৰু আজিও মই বহুত দিনৰ পৰা চিনি পাওঁ বহুকেইজন পুৰণা সেন শৰ্মাকে আদি দাদুল বৰুৱা বহুতকেইজন পুৰণা কংগ্ৰেছী নেতাই আজি বিজেপি দলত যোগদান কৰিছে আৰু এই ধাৰাটো সমগ্ৰ অসমতেই চলি আছে আৰু মইতো নিশ্চিত যে 2026লৈকে কংগ্ৰেছ দলত মানুহ নাথাকে বুলি মই যোৰহাটত 3 লাখ আশা ডিব্ৰুগড়তো 4.5 লাখ 5 লাখ চুবগৈ তেওঁ আহিলে ভোট আমাৰ 20-25 হাজাৰ আৰু বাঢ়িব যে বিহু আমাৰ জাতীয় জীৱনৰ আয়ুস ৰেখা বিহুৱে মানুহক ওচৰ চপাই আনে এইবাৰো বহাগে আমাৰ মাজত শান্তি সমৃদ্ধি আৰু মৈত্ৰীৰ এটা নতুন যুগৰ সূচনা কৰিব নিউজ 12 অসম নৰ্থ ইষ্ট যাত্ৰা আমাৰ অবিৰত সংকল্প অপ্ৰতিৰোধ্য। ऑप्शनल खेल कब से ऑप्शनल बन गया जो हमें जीवन की परिभाषा सिखाए वो ऑप्शनल है द ग्रीन स्कूल इंटरनेशनल में हम इस विचार को चुनौती देते हैं खेल हमारे लिए एक साधन है उस शिक्षा की क्लासरूम हो या मैदान जो हमारे अंदर की असली पावर को निखारे जो हमें सिखाए टीम वर्क डिसिप्लिन जो हमें तैयार करे द ग्रीन स्कूल इंटरनेशनल उत्तर पूर्व भारत का एक पहला सस्टेनेबल स्कूल है जहां हम खेल की भूमिका को एक नई नजरिए से देखते हैं ताकि आपके बच्चे शिक्षा खेल और पर्यावरण को साथ लेकर सीख सके जीने का मूल तरीका यहां स्पोर्ट्स बस ऑप्शनल नहीं है द ग्रीन स्कूल इंटरनेशनल अनलॉकिंग एकेडमिक पोटेंशियल विद द 3S फॉर्मूला Sports, Sanskar, Sustainability.